নতুন ক্ৰিটিকেল কেয়াৰ ব্লকৰ আধাৰশিলা স্থাপন কৰিবলৈ পাই সঁচাকৈয়ে গৌৰা অনুভৱ কৰিছো শিলচৰ এচেনডেভ অসামৰিক চিকিৎসালয়খনত পঞ্চাছখন বিচনাযুক্ত নতুন ক্ৰিটিকেল কেয়াৰ ব্লক ছয় হাজাৰ তিনিশ পঁয়ত্ৰিশ বৰ্গমিটাৰ এলেকা সামৰি নিৰ্মাণ কৰা হ'ব জি প্লাছ ফ'ৰ গ্ৰাউণ্ড প্লাছ ফ'ৰ ষ্টৰিড এই বিল্ডিঙত আৰক্ষী চকী ফায়াৰ ব্ৰিগেডৰ অফিচ আৰু মৰ্গো থাকিব প্ৰথম মহলাত আইচলেশ্যন ৱাৰ্ড আৰু ৱেইটিং লজ থাকিব দ্বিতীয় বিচনাত এম চি এইচ ৱাৰ্ডৰ লগতে আমাৰ অতি আৰু ডায়ালিচিছ ৰুমো থাকিব আৰু তৃতীয় মহলাত অপাৰেচন থিয়েটাৰ থেৰাপেটিক ডায়েট ৰুম থাকিব চতুৰ্থ মহলাত চাৰিখন বিচনাযুক্ত শিশু চিকিৎসা ৱাৰ্ড আৰু বাৰখন বিচনাযুক্ত ৱাৰ্ড থাকিব অৰ্থাৎ এই ব্যৱস্থাৰ ফলত আমাৰ শিলচৰৰ অসামৰিক চিকিৎসালয়খনত আমি পঞ্চাছখন বিচনাৰে সৈতে এটা ক্ৰিটিকেল কেয়াৰ ব্লক আৰু লগতে আমাৰ আই চি ইউ আদিৰো ব্যৱস্থা আমি দেখিবলৈ পাম শিলচৰ অসামৰিক চিকিৎসালয় অহা কিছুদিনৰ ভিতৰতে আমি ইয়াত দুশখন বিচনাযুক্ত চিকিৎসালয় নতুনকৈ নিৰ্মাণ কৰাৰ বাবেও আমি এটা নতুন ভৱন নিৰ্মাণৰ কামত আগবাঢ়ি আছো যথা সময়ত এই নতুন ভৱনটোৰো আমি আধাৰশিলা স্থাপন বা নিৰ্মাণৰ কামত আগবাঢ়িব পাৰিম শ্ৰদ্ধা ৰাইজ শিলচৰ নগৰৰ পৰা যান জঁট কমাবৰ বাবে আমি শিলচৰৰ ডি চি ক'ৰ্ট নেশ্যনেল হাইৱে বা ৰিং ৰোডৰ কাষত আমি নতুনকৈ নিৰ্মাণ কৰি আছো ইণ্টিগ্ৰেটেড ডি চি অফিচৰ লগতে প্ৰায় ছাব্বিশ কোটি টকা খৰচ কৰি আমি বত্ৰিশটা কোঠাৰে সৈতে এটা নতুন চাৰ্কিট হাউচ নিৰ্মাণৰ কামতো আগবাঢ়িছোঁ শিলচৰৰ বৰ্তমান জিলা উপায়ুক্তৰ কাৰ্যালয় আৰু চাৰ্কিট হাউচ দুয়োটাই যেতিয়া মহানগৰখন বা আমাৰ মহানগৰখনৰ পৰা আঁতৰি যাব মিউনিচিপালিটি এৰিয়াৰ পৰা আঁতৰি যাব তেতিয়া শিলচৰত যথেষ্ট যান জঁটৰ সংখ্যা কমিব আৰু ই আমাক যথেষ্ট সহায় কৰিব অনাগত দিনত খু সোনকালে শিলচৰত আমি ৰাইজে যদি সহায় সহযোগিতা আগবঢ়াই শিলচৰ নগৰত যান জঁটৰ ভিৰ প্ৰতি লক্ষ্য ৰাখি ইয়াতে আমি ফ্লাইঅ'ভাৰ নিৰ্মাণৰ কামো আৰম্ভ কৰিম ইতিমধ্যে তাৰ ব্যৱস্থা বা তাৰ পৰিকল্পনা আমি চূড়ান্ত পৰ্যায়লৈ লৈ গৈছোঁ মই আজি পুনৰবাৰ উপস্থিত ৰাইজক ধন্যবাদ জনাইছোঁ সংসদ চলি থকাৰ পিছতো পৰিমল শুক্লবৈদ্য ডাঙৰীয়াই আজি আমাৰ অনুষ্ঠানত যোগদান কৰাৰ বাবে তেখেতক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ শিলচৰৰ মন্ত্ৰী আৰু বিধায়কসকলকো ধন্যবাদ জনাইছোঁ ইতিমধ্যে এইবাৰ আপোনালোকে গম পাইছে যে আমি বিভিন্ন বিভাগে কৰা কামবিলাকৰ উপৰিও বৰাক উপত্যকাৰ স্থানীয় সৰু সৰু সমস্যাবিলাক যাতে সমাধান হ'ব পাৰে তাৰ বাবে বৰাক উপত্যকা উন্নয়ন বিভাগ এটাও আমি নতুনকৈ গঠন কৰিছোঁ আৰু ৰাজ্য চৰকাৰে এইবাৰ বাজেটত বৰাক উপত্যকা উন্নয়ন বিভাগক এশ কোটি টকা মঞ্জুৰি দিছে মই আশা কৰিছোঁ বিভিন্ন বিভাগে কৰি থকা কামবিলাকৰ উপৰিও বৰাক উপত্যকাৰ সৰু সৰু স্থানীয় সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত বৰাক উপত্যকা উন্নয়ন বিভাগেও গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰিব পুনৰ এবাৰ মই সকলোকে ধন্যবাদ আৰু অভিনন্দন জনাই আপোনালোক সকলোকে মোৰ প্ৰণাম জনায়